7 सेप्टेम्बर निशा कि হৈছিল বেলতলার শুভম লজত লজৰ কিমান টকা জব্দ কৰিছিল বখিষ্ট থানাৰ উপপৰিদৰ্শক ভাস্কৰ জ্যোতি নাথে অভিযোগ প্ৰতি অভিযোগৰ মাজত এতিয়া ঘনে ঘনে মোৰ হলাইছে সমগ্র ঘটনাই শুভম লজ কাণ্ডৰ নতুন মোৰ বখিষ্ট থানাৰ উপপৰিদৰ্শকক নিলম্বন ভাস্কৰ জ্যোতি নাথৰ বিৰুদ্ধে বিভাগীয় বিচাৰৰ নিৰ্দেশ গোটেই কামখিনি তেওঁ যি স্পটত কৰা নাই বুলি আমি যিটো তদন্তত পাইছোঁ আৰু তাৰ কাৰণে আমি তেওঁক নিলম্বন কৰিছোঁ ইতিমধ্যে সাত ছেপ্টেম্বৰৰ নিশা কেইজনমান কনিষ্টবলৰ সৈতে বেলতলাৰ শুভম লজত অভিযান চলাইছিল ভাস্কৰ জ্যোতি নাথে লজৰ দ্বিতীয় মহলাত জুৱা খেলৰ অভিযোগত আটক কৰিছিল স্বত্বাধিকাৰী ৰমণী কলিতাৰ লগতে ভাস্কৰ জ্যোতি খালৈ আৰু বিশ্বজিৎ দাস নামৰ দুই যুৱক তিনিওকে গ্ৰেপ্তাৰৰ পিছত পিষ্টল দেখুৱাই ৰমণী কলিতাৰ পৰা চাবি কাঢ়ি এই আলমিৰাটোৰ পৰা ধন জব্দ কৰাৰ অভিযোগ উঠিছে উপ পৰিদৰ্শক ভাস্কৰ জ্যোতি নাথৰ বিৰুদ্ধে গডরেজর চাবি আর রুমর চাবি নিয়ে গডরেজ তো খুলিছে খুলি মোর 21,65,550 টাকা সেইখিনি মানে গোটেখিনি লই গৈছে শুভম লজর স্বত্বাধিকারীর মতে ভাস্কর জ্যোতি নাথে জব্দ করেছিল 21,00,000 টাকা 21,65,550 টাকা মোর এইখিনি মই বলো ভিডিও ফুটেজ আছে এরিয়াতে মানে তারপর মানে কল মোর সেই মাটি বিকা বিচার মানে দলিন থানা লো গেছো লোক আপনি থানালে আহক থানাত আমি দিম কিন্তু বখিষ্ট থানাত প্রস্তুত করা সিজার লিস্টত 6,65,000 টাকা জব্দ করার কথা উল্লেখ করিলে উপ পরিদর্শক ভাস্কর জ্যোতি নাথে আনকি রমণী কলিতা ভাস্কর জ্যোতি খালৈ আর বিশ্বজিৎ দাসক মোকলাই দিবলৈ 11,50,000 টাকা ঘুষ লওয়ারও অভিযোগ উঠিছে ভাস্কর জ্যোতি নাথর বিরুদ্ধে একেবারে মই থানা দি আছো বাবা মই না জানো কিন্তু মই ভাইটো গৈছি 4,00,000 টাকা লাগে বলে দি দিয়ে তো তাত আছে নে নাই বলে আছে মই দি দিম দুইজন নিশ্চিত হেতর বা 7,50,000 টাকা তো টোটাল 12,00,000 টাকা এনে চাঞ্চল্যকর অভিযোগৰ পাছতে বখিষ্ট থানাৰ উপ পৰিদৰ্শক ভাস্কৰ জ্যোতি নাথৰ বিৰুদ্ধে বিভাগে চলালে ব্যৱস্থা তদন্তত গাফিলতি প্ৰমাণ হোৱাৰ পাছতে বিভাগে চলালে তদন্ত তদন্তত গাফিলতি প্ৰমাণ হোৱাৰ পাছতে বিভাগে নিলম্বন কৰিলে ভাস্কৰ জ্যোতি নাথক কেৱল ইমানেই নহয় ভাস্কৰ জ্যোতি নাথৰ বিৰুদ্ধে আৰক্ষী আৰম্ভ কৰিছে বিভাগীয় বিচাৰ প্ৰক্ৰিয়া তেওঁ 6,65,000 সিজ কৰা দেখুৱাইছে কিন্তু যিজন লোক তেওঁ 21,00,000 টকা নিয়া বুলি কৈছে সেইটোৱে তদন্ত কৰিছোঁ আমি যিটো পাইছোঁ যে সিজাৰ কৰাৰ যিখিনি সেইখিনি স্পটত তেওঁ কৰা নাই সেইটো আমাৰ তদন্তত ওলাইছে আৰু সেইটো কাৰণে আমি তেওঁ নিলম্বন কৰিছোঁ আৰক্ষী আয়ুক্তৰ স্পষ্ট কথা ধন জব্দ কৰোঁতে বিভাগীয় নিয়ম উলংঘা কৰিছিল ভাস্কৰ জ্যোতি নাথে ঘটনাস্থলীত নাছিল কোনো সাক্ষী জব্দ করা ধনের হিসাবর লগতে সিজার লিস্ট প্রস্তুত করা নাছিল ঘটনাস্থলী শুভম লজত কিছু ল্যাপস দেখা গৈছে এস আই ভাস্কর জ্যোতি নাথে সিজারর যেখানি প্রসিজিয়ার সেখানি করা নাই সিজ করার সময়ত উইটনেস থাকিব লাগে যেখানি ভ্যালুয়েবল পাইছে এখানি তাতে তার যে গরাকি তেওর সরত কাউন্টিং করিব লাগে কাউন্টিং করি সিজার লিস্টত তার এন্ট্রি করিব লাগে আর তেওর সিগনেচার লব লাগে এই গোটে কামখিনি তেও স্পটত করা নাই বলে আমি যেটা তদন্তত পাইছো আর তার কারণে আমি তেও নিলম্বন করেছি ইতিমধ্যে এনে একাধিক অভিযোগত নিলম্বন হওয়ার পাছত নিজকে নির্দোষী বলে কলে ভাস্কর জ্যোতি নাথে আমরা তো প্রপার সিজার লিস্ট আছে আমি এজ পার প্রসিডিওর মতে করেছো সিজার লিস্টত রমণী কলিতার সহি আছে যদি তেও সহিটো নহয় বলে ফরেন্সিকক প্রমাণ করক যে সহিটো তেও নহয় তেওঁ নিজে জানি বুলিছো এজন ডাইরেক্টর মানুহ তেওঁ মই ভয় ভাবুকি দেখুৱাই পিষ্টল দেখুৱাই সহি কৰাব নোৱাৰো এজন অসম চৰকাৰ ইণ্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চৰ ফৰ্মাৰ ডাইৰেক্টর হয় সৰু সুৰা ঘটিয়াম বাতি মানুহ নহয় যদি সৰু সাধাৰণ এজন ডাঙৰ মানুহক জুৱা কেছতে গ্ৰেপ্তাৰ হৈছে ডাঙৰ কেলেংকাৰি জড়িত হলে ডাঙৰ মানুহক গ্ৰেপ্তাৰ কৰিব পৰা যাব নেকি মই তাকে ভাবিছো এটি আৰক্ষীৰ বিভাগীয় বিচাৰতে স্পষ্ট হ'ব বেলতলাৰ শুভম লজ কাণ্ডত দোষী কোন স্বত্বাধিকাৰী ৰমণী কলিতা নে বখিষ্ট থানাৰ উপ পৰিদৰ্শক ভাস্কৰ জ্যোতি নাথ
যোৰহাটৰ পৰা গৌতম বৰা আৰু বশিষ্ঠৰ পৰা উৎপল হালৰ সহযোগত ঋতিক কৌশিকৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। কি হ'ব আছুৰ ভৱিষ্যৎ, কোনে ল'ব নেতৃত্ব, লুৰিনে সঁচাকৈ খেলিবনে নিৰ্বাচন, এনে বহুবোৰ প্ৰশ্নত সকলো উদ্বিগ্ন হৈ থকাৰ মাজতে আছুত কিন্তু আৰম্ভ হৈছে ব্যাপক খহনীয়া। কিন্তু তাৰ পাছতো নিমাত উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। কি হ'ব আছুৰ ভৱিষ্যৎ, কোনে ল'ব নেতৃত্ব, লুৰিনে সঁচাই নিৰ্বাচন খেলিবনে, কাৰ নিৰ্দেশত ৰাজনৈতিক দল, ৰাজনৈতিকভাৱে ব্যৱহাৰ হৈছে নেকি আছু, আছু আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নেতৃত্বত নতুন ৰাজনৈতিক দল জন্মৰ সিদ্ধান্তৰ পাছতে দুয়োটা সংগঠনত ব্যাপক খহনীয়া, পদত্যাগৰ জোৱাৰ উঠিছে ৰাজ্যত, নিম্নগামী হৈছে ছাত্ৰ সন্থাৰ মান। এনে অৱস্থাত কোনে ল'ব ছাত্ৰ সন্থাৰ নেতৃত্ব, ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে সঁচাকৈয়ে ৰাজনৈতিক দলত যোগদান কৰিবনে নে পুনৰ ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ পদত অধিষ্ঠিত হ'ব, সভাপতি দীপাংকৰ কুমাৰ নাথ আৰু লুৰিণজ্যোতি গগৈয়ে কোনো ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ নিৰ্দেশত নতুন ৰাজনৈতিক দল খোলাৰ প্ৰস্তুতি চলাইছে নেকি, এনে এশ এবুৰি প্ৰশ্ন ৰাজ্যবাসীৰ মনত। সমুজ্জ্বল নিমাত কিয় ইতিমধ্যে সক্ৰিয় ৰাজনীতিলৈ নাযায় বুলি স্পষ্ট কৰিলেও দল সম্পৰ্কে মুখ খোলা নাই আছু উপদেষ্টাগৰাকীয়ে, উপদেষ্টা নিমাত সমুজ্জ্বল ভট্টাচাৰ্যই এই পৰ্যন্ত মুখ নোখোলাত বিপাঙত পৰিছে একাংশ ছাত্ৰ সন্থাৰ নিষ্ঠাবান কৰ্মীৰ লগতে ৰাজ্যবাসী, দোধোৰ মধুৰত পৰিছে ছাত্ৰ সন্থাৰ একাংশ নেতা, হতাশাত ভুগিছে বহু নিষ্ঠাবান আছু কৰ্মী। আছুত ব্যাপক খহনীয়া AJYCP2, ইজনৰ পিছত সিজনৰ পদত্যাগ, নতুন দল খোলাৰ সিদ্ধান্তৰ পিছতে পদত্যাগৰ ঢৌ, প্ৰথম অসম সদায় আৰু চিৰদিন মূল মন্ত্ৰ, ইফালে নতুন ৰাজনৈতিক দলৰ পৰা 2021ৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ লক্ষ্যৰে পদত্যাগ ইজনৰ পিছত সিজন নেতাৰ। সৰুপথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য সাংগঠনিক সম্পাদক ৰাজু ফুকনৰ পদত্যাগ, পদত্যাগৰ পূৰ্বে সতীৰ্থই বাহিৰ কৰিলে মটৰ চাইকেল শোভাযাত্ৰা। পদত্যাগ কৰি ৰাজু ফুকনে ক'লে অসম প্ৰথম সদায় আৰু চিৰদিন মূল মন্ত্ৰৰে ভৱিষ্যতে কাম কৰি যাব। 27 বছৰীয়া এটা পৰিক্ৰমাৰ আজি অন্ত পৰিছে। নৱমমান শ্ৰেণীত থাকোঁতেই আঞ্চলিক ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক হিচাপে সদৌ অসম ছাত্ৰ সন্থাৰ এই পবিত্ৰ মঞ্চখনত ভৰি দিছিলোঁ। সততাৰে নিষ্ঠাৰে কাম কৰিবৰ বাবে আচলতে প্ৰচেষ্টা হাতত লৈছিলোঁ। আৰু মই এটা কথা আপোনালোকক কওঁ যে অসম প্ৰথম সদায় আৰু চিৰদিন, এই বিষয়টো হৃদয়ংগম কৰিয়েই ভৱিষ্যতৰ দিনত আগবাঢ়ি যাওঁ। ইফালে ধেমাজিত সদৌ অসম ছাত্ৰ সন্থাৰ অন্যতম উপসভাপতি চিত্তৰঞ্জন বসুমতাৰীৰ পদত্যাগ, উচুপি উঠিল ছাত্ৰ সন্থাৰ কৰ্মী। ধেমাজি আঞ্চলিক ছাত্ৰ সন্থাৰ শ্বহীদ বেদীত অন্তিমবাৰৰ বাবে সংগঠনৰ হৈ বন্তি প্ৰজ্বলন কৰি বসুমতাৰীয়ে ত্যাগ কৰিলে আছুৰ মজিয়া। এটা ব্যক্তিগত কিছু সিদ্ধান্তৰ কাৰণে মই আজি পদত্যাগ কৰিছোঁ আৰু অনাগত দিনত একেই কাম কৰিবৰ কাৰণে নিশ্চয় কৰিবলৈ পালে মই ভাল পাম। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় উপসভাপতি দীপক হাজৰিকাৰো পদত্যাগ, বোকাখাটৰ বিভিন্ন সামাজিক অনুষ্ঠানৰ সৈতে জড়িত হাজৰিকায়ো শ্বহীদ বেদীত শ্ৰদ্ধা নিবেদন কৰি সংগঠনৰ পৰা বিদায় লয়। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বা পৰামৰ্শদাতা সমিতিৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ প্ৰস্তাৱ আহে, নিশ্চয় আমি জাতিৰ স্বাৰ্থত এই দায়িত্ব ল'বলৈ বাধ্য থাকিম। এতিয়া প্ৰশ্ন, প্ৰস্তাৱিত ৰাজনৈতিক দল গঠনে নিশকটীয়া কৰিব নেকি ছাত্ৰ সন্থা আৰু AJYCPক? সৰুপথাৰৰ পৰা দেৱাশিষ গৌতম, ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই আৰু বোকাখাটৰ পৰা প্ৰদীপ মহন্তৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। চকুলো টুকিছে এক অসহায় বৃদ্ধ দম্পতীয়ে, সম্পত্তিৰ বাবে কুলাংগাৰ পুত্ৰৰ জিঘাংসাৰ বলি হ'বলগীয়া হ'ল দুৰ্ভগীয়া দম্পতী, অৱশেষত আৰক্ষীৰ কাষ চাপি লোপাহীন স্বামী স্ত্ৰী।
এহাল বৃদ্ধ দম্পতি দুয়োৰে চকুত চকু পানী। সেয়ে মোক তাৰ চাবলৈ নিবিচাৰ, ইমান ভুগিলোঁ ইমান ভুগিলোঁ, তথাপিতো তাৰ ন্যায় বিচাৰি দুই উপস্থিত দুলিয়াজান আৰক্ষী থানাত। এওঁলোক অসহায়, নিজ পুত্ৰৰ জিঘাংসাৰ বলি হ'ল দুলিয়াজান কমলাবাৰীৰ 1 নং ধুবিঘাটৰ অৱসৰপ্ৰাপ্ত অইল কৰ্মচাৰী ৰত্নেশ্বৰ চেতিয়া আৰু অনিমা চেতিয়া। মই মোৰ সেই ল'ৰাৰ ওপৰত মোৰ একো হেৰি নাই, তাৰ মুখ সুমুৱাইছে, আকৌ পুনৰ এদিন ঘূৰি চাবলৈ বুলি নিবিচাৰোঁ। সম্পত্তি বিক্ৰীৰ বাবে পুত্ৰ দীপেশ চেতিয়াই দীৰ্ঘদিনৰে পৰা বৃদ্ধ পিতৃ মাতৃৰ ওপৰত চলাই আহিছে শাৰীৰিক আৰু মানসিক নিৰ্যাতন। কুলাংগাৰ পুত্ৰই মাৰপিট কৰি নিশা ঘৰৰ পৰা বাহিৰ কৰি দিয়ে পিতৃ মাতৃক। ইমান বুঢ়ী বয়সত সি মোক এনেকুৱাকৈ মোৰ হৈছে, সেই নিজে জানিব লাগিছিলে নিজৰ ল'ৰাই মোক এইখিনি কৰিছে। পইচাক লৈ দেউতা আকৌ এতিয়া বুঢ়া বয়সত পইচা চাই হেৰি বেংকত চাইন কৰিবগৈ নোৱাৰে, হাত কঁপে, সেইটো কাৰণে চাইন টাইন নকৰি ময়ে আগবাঢ়ি আজিকালি মোকে ময়ে যাওঁ, সেইটো কাৰণে আজিকালি সি মোক বেছি অত্যাচাৰলৈ আহি ঠেলি পঠিয়াইছে, অত্যাচাৰ মোৰ ওপৰত বেছিকৈ সি হেঁচা দিছেহি। কুলাংগাৰ পুত্ৰৰ নিৰ্যাতন সহ্য কৰিব নোৱাৰি বৃদ্ধ দম্পতীহালে আশ্ৰয় ল'ব লগা হৈছে কন্যাৰ বাসগৃহত। উল্লেখ্য যে কুলাংগাৰ পুত্ৰ দীপেন চেতিয়াই পিতৃৰ অৱসৰ সময়ত পোৱা সকলো টকা পইচা আত্মসাত কৰিছে। এতিয়া গা ভাল নাই দেউতাৰ, আজি কিমান দিন পৰি আছে, জ্বৰ হেৰি হৈ আছে, পৰি আছে, তেওঁ মানে উঠিবই পৰা নাই, তেনেকুৱা অৱস্থাতো মা দেউতাক খেদি পঠিয়াইছে আজি কালি পৰহিদিনাখন। তাক ফাঁচি দিয়ে, যি কৰে তাকে কৰক, মই মোৰ সেই ল'ৰাৰ ওপৰত মোৰ একো হেৰি নাই, তাৰ মুখ সুমুৱাইছে, আকৌ পুনৰ এদিন ঘূৰি চাবলৈ বুলি নিবিচাৰোঁ। উপায়বিহীন হৈ বৃদ্ধ দম্পতীহাল কাষ চাপিল দুলিয়াজান আৰক্ষীৰ। এজাহাৰ ভিত্তিত অভিযুক্ত দীপেন চেতিয়াক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিছে দুলিয়াজান আৰক্ষীয়ে। সম্পত্তিৰ বাবেই পুত্ৰই নিজ পিতৃ মাতৃক এনে অকথ্য নিৰ্যাতন চলোৱা ঘটনাই স্তম্ভিত কৰি তুলিছে সভ্য সমাজক। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। সূৰ্য়া চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয়। আপোনাৰ ঘৰ অটুট হলে হ'ব অটুট অসম। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। কামিং আপ আগবঢ়াইছে আনমোল মাৰি প্লাস, সলনি কৰক জীৱনৰ সোৱাদ। আগবঢ়ালে আনমোল মাৰি প্লাস, সলনি কৰক জীৱনৰ সোৱাদ। গহপুৰত সত্ৰং নৈয়ে চলাইছে তাণ্ডৱ। গহপুৰ নগৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে বাগৰিছে এতিয়া পানী। বৰষুণৰ ফলত ফেনে ফটোকাৰে বাঢ়ি আহিছে সত্ৰঙৰ পানী। শংকিত হৈছে গহপুৰবাসীৰ ৰাইজ আৰু সংহাৰী বাণী উটুৱাই নিছে ঘৰ বাৰী সকলো। এই যি ভিজুৱেলছ দেখুৱাইছোঁ তাত ঘৰৰ ভিতৰে বাহিৰে সকলোতে পানী, ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত পানী আৰু গহপুৰত এনেকৈ সত্ৰং নৈৰ তাণ্ডৱ অব্যাহত আছে, ভীতিগ্ৰস্ত হৈছে ৰাইজ। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য দেখুৱাইছোঁ, ঘাইপথৰ ওপৰেদি পানী বাগৰিছে, বৰষুণৰ ফলতে এনেকৈ ফেনে ফুটুকাৰে বাঢ়িছে নৈখন। আমি এটাই কথা দাবী জনাইছোঁ যে এই নদীখনক উচ্চ পৰ্যায়ৰ যি বিষয়াসকল আছে পৰ্যবেক্ষণ কৰি বৈজ্ঞানিক পদ্ধতিৰে, দৃষ্টিভংগীৰে যদি বৈজ্ঞানিক পদ্ধতি অৱলম্বন কৰি ইয়াৰ এই ক্ষেত্ৰত যদি গুৰুত্ব প্ৰদান কৰে, তেতিয়াহে কিন্তু গহপুৰবাসী এই স্থানীয় লোকসকল, গহপুৰ টাউনৰ মাজমজিয়াত থকা লোকসকল, বহুকেইখন গাঁৱৰ লোক এই সমস্যাৰ পৰা হাত সাৰিব বা সহায় পাব। যদি এনেধৰণে তেওঁলোকে যদি টোপনিত লালকাল হৈ থাকে, এনেধৰণে বছৰে বছৰে মানুহৰ বিভীষিকা হৈ এনে অৱস্থা হ'বগৈ, এসময়ত
जी सरकार आज सरकार भांगी लंड बंद हम गति के तीव्रभव गरीहना जानसो बीजेपी सरकार उन्नयन नाम जी ढाकढोल कबाइए दहपुर सत्तंगी वैज्ञानिक पद्धति बनवार एक सिद्धान ग्रहण कर उच्च पर्यर तदंत व्यवस्था ग्रहण कर दावी पाँच मिनट मान भरते नदी डुबाई दी टका थके बनाय थके खाई थके ये थके पतंग नदी विषय कह पे लाभ ना भी भाई सबे गोटे मानुख सब कथा जाने जाना पिछतो इंटर विहित व्यवस्था नलय लास्ट गई नदी पार नदी पार जीवन बसबाश करे बहुत हेरी है अनिष्ट है रंगियार यूसुफनगर घटिल अघटन बरलिया नर बानत उठी गल एटी सत बसिया शिशु गा धुई थका अवस्थाते सूटे उतवाय लाए शिशुटी और शिशुटर नाम से अक्सरा बेगम शिशुटी विचार बरलिया नईत एस डी आरएफ बाहन अभियान चला कि उद्धार हुआ ना कणमानीटी अक्सरा बेगम नाम छी पानी नदी पानी ढुकाल इतना फुटफुटी विचारी आज पा ना इतना पा ना विचारी मोर नाती आल आहते नदी नदी गल गा धोते गा धोर पर ढुकाल डुबी गल महानगर चिकित्सालय अक्सिजेर अभाव दूर कर स्वास्थ्य विभाग स्थापन करिसे दुटाक अक्सिजेन टैंक गुवाहाटी चिकित्सा महाविद्यालय हस्पिटल स्थापन करा ए टैंक दुटा शीघ्र नोहुआ करिब महानगर अक्सिजेर अभाव ए प्रतिबेदन आगबढ़ाय विदाय लैछो धन्यवाद अभाव पूरण हब अक्सिजेर स्वास्थ्य विभाग विशेष पदक्षेप जि एन सी चौहदत निर्माण दुटाक अक्सिजेन टैंक सिलिंडारर परिवर्ते पाइपेरे जोगान धरिब गेस राज्यत इतना द्रुतहारत बृद्धि पाइछे कोविड आक्रांतर संख्या हे अनुपाते चिकित्सालय समूहत नाय आई सी यू और अक्सिजेन अक्सिजेनर अभाव पूरण करिबलै राज्यर स्वास्थ्य विभागे लैछे एक विशेष पदक्षेप अक्सिजेनर नाटनिर कारणे आमी अक्सिजेन आगतियाकै स्टोर करि रखार कारणे केबाटाउ नतुन टैंक बनाइछो आरो যিখিনি সমস্যা আমি পাইছোঁ তাক সমাধান কৰাৰ প্ৰচেষ্টা কৰিছোঁ মই ভাবোঁ 15-16 তাৰিখে দুটা নতুন টেংক আমি একেলগে উদ্বোধন কৰিব পাৰিম হুইচ উইল কিপ জি এম চি এইচ অন তাৰপিছত আমাৰ নেক্সট প্ৰগ্ৰাম আছে যোৰহাট আৰু শিলচৰ ডিব্ৰুগড়তো টেংক বনোৱা তাৰ ক্ৰায়জেনিক অক্সিজেনৰ টেংক তেতিয়া আমি বাহিৰৰ পৰা আনি হ'লেও আমি টেংক টেংকত অক্সিজেন ৰাখি থ'লে আমাৰ 15 দিন চলি যাব শেহতীয়াকৈ জি এম চি এইচৰ দুটাকৈ স্থানত নিৰ্মাণ কৰা হৈছে লিকুইড অক্সিজেন টেংক এই টেংক দুটা নিৰ্মাণ হ'লেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত কভিডত আক্ৰান্তসকলে লাভ কৰিব অক্সিজেন জি এম চি চৌহদত এটা আৰু জি এম চিৰ কভিড চিকিৎসালয়ত স্থাপন কৰা হৈছে আনটো লিকুইড অক্সিজেন টেংক এই অক্সিজেন টেংকত মজুত ৰখা হ'ব অক্সিজেন তদুপৰি এই টেংকৰ পৰা নিৰ্দিষ্ট পাইপৰ জৰিয়তে চিকিৎসালয়খনৰ আই চি ইউ আৰু প্ৰতিটো ৱাৰ্ডতে যোগান ধৰা হ'ব অক্সিজেন উল্লেখ্য যে এটা টেংকত মজুত থাকিব 30খনকৈ ট্ৰাকৰ গেছ অহা 15 ছেপ্টেম্বৰৰ ভিতৰত এই লিকুইড অক্সিজেন টেংক দুটা মুকলি কৰা হ'ব বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেমেৰাত নিতুল কৃষ্ণৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট সূৰ্য চিমেণ্ট ব্যৱহাৰ কৰিলে ঘৰ 50% অধিক মজবুত হয় আপোনাৰ ঘৰ অটুট হ'লে হ'ব অটুট অসম সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম